Jagdeep Dhankhar ne Margaret Alva. Kun hobo dekhor poroborti uporastropoti. Aji onustito hoise dekhor uporastropoti nirbason ar dinor 10 bojar pora biuli 5 bojar loike vote grohon prokriya chole. Vote grohon onto hoar loge loge itimodhye onto hoise porbo. Pradhan Mantri Narendra Modi Lokosabha অধ্যক্ষ উম্বিৰলাই পোৱাৰ ভাগতে আসলতে তেওঁলোকে ভোটদান কৰিছিল উভয় সদনৰ সদস্যই উপৰাষ্ট্ৰপতি নিৰ্বাচন কৰে সংসদৰ দুয়োখন সদনৰ সদস্য মুঠ হৈছে 788 গৰাকী আৰু লোকসভাৰ 543 গৰাকী বিপৰীতে ৰাজ্যসভাৰ 233 গৰাকী সাংসদে নিৰ্বাচনৰ তেওঁলোকৰ নিৰ্বাচনৰ সদস্যৰ লগতে 12 গৰাকী মনোনীত সদস্য আছে আৰু বৰ্তমান ৰাজ্যসভাত 8খন আসন খালী হৈ আছে অৰ্থাৎ 780টা ভোট আছে আৰু প্ৰতিটো ভোটৰ মূল্য হৈছে এক হে অনুকৰি 780টা ভোটৰ ভিতৰত 391টা বা তাৰ অধিক ভোট পোৱা জনে বিজয় হাইবস্ত কৰিব বা বিজয় হ'ব নিৰ্বাচনত যথেষ্ট আকৰ্ষণীয় দেখা গৈছিল আৰু বিজেপিৰ লোকসভা যেহেতু 303 গৰাকী সদস্য আছে তাৰ বিপৰীতে ৰাজ্যসভাত 91 জন সদস্য আছে আৰু হে অনুকৰি আন কোনো দলৰ সহায় নোলোৱাকৈ আসলতে বিজেপিয়ে নিজৰ প্ৰাৰ্থী জয় কৰিবলৈ সক্ষম হ'ব গুৱাহাটী ভৰলুমুখৰ পৰা শিশু অপহৰণৰ 37 ঘণ্টা উকলি যোৱাৰ পাছতো 37 ঘণ্টা অৰ্থাৎ 48 ঘণ্টাই পাৰ হৈ গৈছে এতিয়া অপাৰ হৈ যোৱাৰ পিছতো অপহৰণকাৰী আৰু উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু ভৰলুমুখ আৰক্ষী এতিয়া তদন্ত কৰি আছে ভৰলুমুখ আৰক্ষীয়ে তদন্ত কৰি আছে ৰিজাল্টহে এতিয়া লৈকে উলাব পৰা নাই কলৈ গল শিশুটি কত আছে দুৰ্বৃত্ত বিফল মহানগৰ আৰক্ষী 37 ঘণ্টাৰ পাছতো সন্ধান নাই অপহৃত শিশু তদন্ত চলি আছে ধৰিবহে পৰা নাই দুৰ্বৃত্ত দিনদুপৰতে মাতৃৰ কোলাৰ পৰাই অপহৰণ কৰা শিশুটিৰ এতিয়াও সন্ধান লাভ কৰা নাই ভৰলুমুখ আৰক্ষীয়ে দুৰ্বৃত্তৰ কোনো সংকুত্ৰই লাভ কৰিব পৰা নাই ভৰলুমুখ আৰক্ষীয়ে বৃহস্পতিবাৰে বিয়লি 4:30 বজাত 3 বছৰীয়া শিশুটিক স্কুটি দহা দুই অপহৰণকাৰীয়ে লৈ গৈছিল মাতৃৰ কোলাৰ পৰাই ভৰলুমুখ শিশু অপহৰণ কাণ্ডৰ 37টাকৈ ঘণ্টা উকলিল কিন্তু এই পৰ্যন্ত ভৰলুমুখ আৰক্ষীৰ হাতত সম্ভেদ নাই দুই অপহৰণকাৰী দুৰ্বৃত্ত তথা কণমানি 3 বছৰীয়া শিশুটিৰ ভৰলুমুখ আৰক্ষীক জনোৱা হৈছিল লগে লগে কিন্তু এতিয়াও সফলতা লাভ কৰিব পৰা নাই ভৰলুমুখ আৰক্ষীয়ে 37 ঘণ্টা উকলি যোৱাৰ পিছতো তদন্তই কৰি আছে কেৱল ভৰলুমুখ স্লুইচ গেটৰ সমীপৰ পৰাই অপহৰণ কৰা হৈছিল কণমানি শিশুটি স্কুটিলৈ আহিছিলে নম্বৰটো ইমান মনত নাই কিয় ল'ৰাজনৰ এটা ইয়াতে বহি আছে ৰেগুলাৰ ইয়াতে খেলি থাকে মাকৰ লগত সদায় মানে ইয়াতে বহি কেনে কিবা হেৰি খুজি থাকে যেতিয়া মানে ছোৱালী ল'ৰাজন বাইক লৈ আহিছে তেতিয়া কিবা এটা দি কেনে থাকে ল'ৰাটোক মাতি কেনে গাড়ীখন উঠাই লৈ গুচি গ'ল উঠাই লৈ গৈছে শান্তিপুৰ মছজিদ গলিত ভাড়াতীয়া হিচাপে থকা মজিৰুণ বেবী নামৰ মহিলাগৰাকী শোকত ভাগি পৰিছে সন্তানক হেৰুৱাই আনফালে ভৰলুমুখ আৰক্ষীয়ে ঘটনাটোক গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে অৱশ্যে তদন্ত চলি আছে সফলহে হোৱা নাই কি পৰ্যায়ত চলিছে ভৰলুমুখ আৰক্ষীৰ তদন্ত কোনো শিশু সৰবৰাহকাৰী গোটৰ হাতত পৰিছে নেকি এই কণমানি শিশুটি নে জড়িত আছে আন দিশ সেয়া সময়তে লক্ষণীয় হ'ব আৰক্ষীয়ে ঘটনাস্থলীৰ আশে পাশে থকা ভৱনসমূহৰ চি চি টিভি পৰীক্ষা কৰিছে যদিও সন্ধান উলিয়াব পৰা নাই দুৰ্বৃত্তৰ আৰু কিমান দিন লাগিব ভৰলুমুখ আৰক্ষীক মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমানৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গুৱাহাটীৰ দুটা ঘটনা দুটাতেই যেন আৰক্ষীয়ে বৰ বিশেষ একো সফলতা লাভ নকৰিছে কৰিব পৰা নাই প্ৰথমটো জি এম চি এইচৰ পৰা শিশু চুৰি হোৱা ঘটনা তাতো আৰক্ষীয়ে কোনো ধৰণৰ ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই শিশুটি উদ্ধাৰ নহ'ল সেয়া 2-3 মাহ পূৰ্বৰ কথা আৰু এতিয়া ভৰলুমুখৰ দিনদুপৰতে যি শিশু অপহৰণ কৰিলে তাৰ পিছতো আৰক্ষীয়ে কোনো ক্লু উদ্ধাৰ কৰিব পৰা নাই ৰাকিবুৰ ৰহমান আছে আমাৰ সৈতে ফোনযোগে আমাৰ সাংবাদিক ৰাকিবুৰ আৰক্ষীৰ তদন্ত কিমান দূৰ আগবাঢ়িছে নিশ্চয়কৈ লজ্জাজনক বিষয় মাত্ৰ কেইমিটাৰমান দূৰত্বত আৰক্ষী থানাখন আছে তাৰ পৰাই আচলতে এনেকৈ শিশু অপহৰণ কৰিছে দিনদুপৰতে হয় গীতাশ্ৰী নিশ্চয়কৈ ক'ব লাগিব এটা অতি দুখজনক ঘটনা বৃহস্পতিবাৰৰ সন্ধিয়া সংঘটিত হৈছিল যে ভৰলুমুখ যি স্লুইচ গেটৰ সমীপৰ পৰা এটি কণমানি শিশুক মাতৃ কাষৰ পৰা দুৰ্বৃত্তই অপহৰণ কৰি লৈ গৈছিল আৰু তাৰ প্ৰায় 48 ঘণ্টা উকলি গ'ল বৰ্তমানলৈকে সেই যি দুই দুৰ্বৃত্তৰ লগতে কণমানি শিশুটিৰ কোনো
সন্ধান বা সম্ভেদ লাভ কৰিবলৈ সক্ষম হোৱা নাই যি ভৰলুমুক আৰক্ষীয়ে। কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব যে যি তদন্ত প্ৰক্ৰিয়া তেওঁলোকে অব্যাহত আছে বা চলি আছে বুলি তেওঁলোকে উল্লেখ কৰিছে, কিন্তু এতিয়ালৈকে তেওঁলোকে কোনো সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই বা দেখা নাই। কাৰণ এতিয়ালৈকে যি শিশু সেই দুই দুৰ্বৃত্তৰ সৈতে শিশুটি সন্ধানহীন হৈ আছে, এই ক্ষেত্ৰত কোনো সুসূত্ৰ বা কোনো ধৰণৰ তথ্য আৰক্ষীৰ হাতত আহি পৰা নাই। আৰক্ষীয়ে ইতিমধ্যে আৰু যি কণমানি শিশুটিৰ এখনি আলোকচিত্ৰ বৰ্তমান আমাৰ হাতত আহি পৰিছে, আমি সেই আলোকচিত্ৰখন ইতিমধ্যে বিভিন্ন জনলৈ দিয়া হৈছে, য'ত সেই কণমানি শিশুটি যদি ক'ৰবাত উদ্ধাৰ হয় বা দেখা পায় তেনেহ'লে আৰক্ষীক খবৰ দিয়াৰ লগতে পৰিয়ালক খবৰ দিবলৈ কাৰণে অনুৰোধ জনাইছে। কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব যে অতি দৰিদ্ৰ ঘৰৰ এগৰাকী মহিলা, যিগৰাকী মহিলাই ভিক্ষা খুজি সেই স্লুইচ গেটৰ সমীপত যি ভৰলুমুখ আৰক্ষী থানাৰ পৰা মাত্ৰ 200 মিটাৰতকৈ কম দূৰত্বত আছে, সেই স্লুইচ গেটৰ সেই ঠাইতে তেখেতে ভিক্ষা খুজি তেখেতৰ জীৱন নিৰ্বাহ কৰিছিল। আৰু অতি ক'ব লাগিব কৌশলীভাৱে চিনেমাৰ কাইদাৰে এই যি দুই দুৰ্বৃত্ত আহিছিল, এখন স্কুটাৰত আহিছিল, স্কুটাৰত সেই দুই দুৰ্বৃত্তই সেই কণমানি শিশুটিক লৈ গৈছিল। আৰু এতিয়া পৰ্যন্ত ৰাকিবৰ আৰক্ষীৰ নাকৰ তলেৰে শিশু অপহৰণ সংঘটিত হৈছে, এটা নহয় দুটা ঘটনা সংঘটিত হৈছে গুৱাহাটীত, আৰু তাৰ পিছতো আৰক্ষীয়ে কিন্তু কোনো ক্লু লাভ কৰিবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই। ক্লু লাভ যদিও বা কৰিছে, এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা নাই, ঘণ্টাৰ পিছত ঘণ্টা পাৰ হৈছে। সেয়া জি এম চি এইচৰ ঘটনাটোৱে হওক বা এই শেহতীয়া ভৰলুমুখৰ ঘটনাটোৱে হওক, আৰক্ষীয়ে কিন্তু এই কেছ ক্ৰেক কৰিব পৰা নাই এতিয়ালৈকে অন্তত। আৰু ৰাখিব, এই মুহূৰ্তত আমি বিদায় ল'ম আপোনাৰ পৰা, ধন্যবাদ আমাক এইখিনি শেহতীয়া খবৰ দিলে। আমি ফটোখন দেখুৱাইছোঁ, আপুনিও যদি সম্ভেদ লাভ কৰে নিশ্চয়কৈ আৰক্ষীক জনাব। এই শিশুটিক মাতৃৰ কাষৰ পৰাই অপহৰণকাৰীয়ে বাহনত উঠাই দিন দুপৰতে অপহৰণ কৰিছে। পৰীক্ষাৰ যেতিয়া ফলাফল বেয়া হয় তেতিয়া প্ৰায়ে ৰজা ঘৰে প্ৰায়ে দোষাৰোপ কৰে চৰকাৰী বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী। কিন্তু ৰজা ঘৰৰ দায়িত্বহীনতাৰ বাবেই বহু সময়ত ব্যাহত হৈছে চৰকাৰী বিদ্যালয়ৰ পাঠদান পৰ্ব। আৰু শেহতীয়াকৈ তেনে এটা ঘটনাই পোহৰলৈ আহিছে কাৰ্বি আংলঙৰ বোকাজানত। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ বাবে সজা যি ষ্ট্ৰং ৰুম, সেই ষ্ট্ৰং ৰুম 55 দিন ধৰি তাৰ পিছতো পাৰ হৈ গ'ল এই 55 দিন, তাৰপিছতো বোকাজান উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আঁতৰাই নিনিয়াত এই ষ্ট্ৰং ৰুম, বিপদত পৰিছে এতিয়া বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকল, আৰু তাত পাঠদান ব্যাহত হৈছে। চৰকাৰী স্কুলত ষ্ট্ৰং ৰুম বহুৱাৰ বিড়ম্বনা। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ 55 দিনৰ পাছতো প্ৰশাসনে মুকলাই দিয়া নাই চৰকাৰী বিদ্যালয়। বিদ্যালয়ৰ কোঠা মুকলাই নিদিয়াত অসহায় হৈ পৰিছে বিদ্যালয় কৰ্তৃপক্ষ। কাৰ্বি আংলঙৰ বোকাজান উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে এই আজব ঘটনা। 8 জুনত আছিল কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ নিৰ্বাচন, 12 জুনত ওলাল ফলাফল। কিন্তু ফলাফল ওলোৱাৰ 55 দিনৰ পাছতো প্ৰশাসনে মুকলাই দিয়া নাই আবদ্ধ কৰি থোৱা বিদ্যালয়। প্ৰশাসনক বাৰম্বাৰ অনুৰোধ কৰিও সদুত্তৰ নাপালে বিদ্যালয় কৰ্তৃপক্ষই। ইলেকশ্যন অফিচাৰ আৰু অন্য এজন দণ্ডাধীশ, তেওঁলোকৰ লগত যোগাযোগ কৰিছোঁ, তেওঁলোকে অতি সোনকালে নিয়াৰ কথা কৈছে। তেওঁলোকৰ কিবা আছে হেনো, কিবা নিৰ্দেশনা পাব লগা আছে, সেইমতে তেওঁলোকে লৈ যোৱাৰ কথা মোক কৈছে, কিন্তু এতিয়ালৈকে নিয়া নাই। ছাত্ৰ ছাত্ৰীসকলক আমি মই বিভিন্ন ঠাইত বেলেগ বেলেগ ঠাইতহে গৈ নিবলগীয়া হৈছে, ক'ৰবাত ৰুম পাৰ্টিশ্যন কৰি দিবলগীয়া হৈছে অস্থায়ীভাৱে, তাত এতিয়া অসুবিধা হৈছে নিশ্চয়। 3টা ক্লাছ মই পোৱা নাই। প্ৰশ্ন হয় চৰকাৰী বিদ্যালয়ৰ দুৰৱস্থাৰ বাবে মূলত শিক্ষক শিক্ষয়িত্ৰী দোষী সজোৱা শিক্ষা বিভাগে কি মন্তব্য দিব এই আজব ঘটনাৰ। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ। আৰু এইবাৰ নলবাৰীত এটা চাঞ্চলকৰ শিশু অপহৰণৰ ঘটনা সংঘটিত হৈছে, আৰু বন কৰা মহিলাই অপহৰণ কৰিছে যম সন্তানক। জনপ্ৰিয় কবি প্ৰণৱ কুমাৰ বৰ্মনৰ বাসগৃহত সংঘটিত হৈছে এই চাঞ্চলকৰ ঘটনা। প্ৰণৱ কুমাৰ বৰ্মনৰ দুটি ভাগিনক চোৱা চিতা কৰিবলৈ নিয়োজিত হৈছিল কেন্দুকুচিৰ ভনিতা ৰাজপংখী নামৰ যুৱতীগৰাকী, আৰু সেই যুৱতীগৰাকীয়ে অপহৰণ কৰি নিলে এই শিশু দুটিক। ঘৰত শিশুটি নথকাৰ কথা গম পোৱাৰ পাছতে হাহাকাৰ লাগিছিল পৰিয়ালত, আৰু পৰিয়ালৰ লগতে স্থানীয় লোকে বিচাৰ খোচাৰ আৰম্ভ কৰিলে। অৱশেষত শিশু দুটিৰ সৈতে স্থানীয় লোকে হাতে লোতে ধৰিলে অপহৰণকাৰী যুৱতীগৰাকীক। ৰাইজে ভনিতা ৰাজপংখী নামৰ অপহৰণকাৰী যুৱতীগৰাকীক ধৰি মেলি আৰক্ষীক গতাই দিছে। কিন্তু কল্পনা কৰি চাওক কিমান বিপদজনক ঘটনা। ঘৰত বন কৰা মহিলা হিচাপে সহায়ক হিচাপে থকা যুৱতীগৰাকীয়ে ঘৰত থকা শিশুক অপহৰণ কৰি নিছে। মোৰ ঘৰত এগৰাকী বন কৰা ছোৱালী আছে শান্তি ৰাজবংশী বুলি, কেন্দুকুচি নলবাৰীৰে।
খুব মৰমতে থাকে, কিন্তু আজি সেই মৰমৰ তাই সুবিধা লৈ পেলাই আমাৰ দুগৰাকী সৰু ভাগিন একেবাৰে লৈ গুচি গ'ল। তাৰপিছত গোটেই বিচাৰ খচাৰ লাগিল, ঘৰত কোনো নাছিল, মা আছিল অকল। আৰু তাৰপিছতেই গোটেই সকলোৱে ধৰিলে, ৰাইজৰ গাঁৱৰ মানুহে ধৰি পেলাই আনিলে, আনি এতিয়া আমি আৰক্ষী গোটাই দিছোঁ। আৰু এতিয়া কি কাৰবাৰ চলি আছে, আৰু ইতিমধ্যে তাই যা যাৰ যোগাযোগ কৰিছিলে এইগুলো চব ব্লক কৰিলে নাম্বাৰবিলাক তেওঁলোকে তাইক, আৰু তাইক গোটেই বিভ্ৰান্তমূলক কথা কৈ আছে, আৰক্ষীকো আৰক্ষী উলিয়াব পৰা নাই, এতিয়া থানাতেই আছে তাই। কিমান বছৰ পাইছিলে আপোনাৰ ঘৰত? নতুনকৈ আহিছে, আমাৰ চিনাকি মানুহৰ জৰিয়তে আহিছিল, কিন্তু তাই নাম চাম চব চেঞ্জ কৰি আছে এতিয়া। আমাক কৈছিল শান্তি ৰাজবংশী বুলি, এতিয়া ইয়াতে কিবা বেলেগ কলিতা বুলি কৈ আছে। অৰ্থাৎ শিশু অপহৰণকাৰী এটা চক্ৰ ক'ৰবাত কাম কৰি আছে নেকি, অসমত সোমাইছে নেকি, এই ধৰণৰ প্ৰশ্নবোৰ আছে। পৰৱৰ্তী আমি খবৰলৈ আগবাঢ়িম। এন আৰ চি উন্নীতকৰণ সন্দৰ্ভত আছুৰ ভূমিকা সন্দেহজনক আছিল বুলি এন আৰ চিৰ সদ্য প্ৰাক্তন ৰাজ্যিক সমন্বয়ক হিতেশ দেৱ শৰ্মাই কৰা মন্তব্যক লৈ এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। আছুৱে এন আৰ চিক লৈ মাথো নম্বৰৰ খেলহে খেলিছিল বুলি মন্তব্য কৰি প্ৰাক্তন সমন্বয়কজনে আছুৱে মুখা পিন্ধি আছিল বুলি অভিযোগ কৰে। অসমীয়া জাতি আছুক জাতিৰ ঠিকা দিয়াটো বন্ধ কৰক বুলিও নিউজ এইটিনৰ আগত আছুতীয়া সাক্ষাৎকাৰত মন্তব্য প্ৰদান কৰিছে, আৰু এই পৰ্যন্ত আছুৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই যদিও হিতেশ দেৱ শৰ্মাক উভতি ধৰিছে বিধায়ক অখিল গগৈয়ে। সমন্বয়ক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়ত হিতেশ দেৱ শৰ্মাই কিয় মাত মতা নাছিল বুলি প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈয়ে। এই যে বংশবৃক্ষ পৰীক্ষণৰ কাম যে ভাল হোৱা নাই, এই অভিযোগটো মই আছুৰ পৰা পাইছিলোঁ, সদৌ অসম ছাত্ৰসন্থাৰ ফালৰ পৰা পাইছিলোঁ। মই এটা কথাই আচৰিত থওঁ যে তেওঁলোকে এই খেলিমেলি হৈছে, ৰং আপলোডিং হৈছে, এইখিনি জনাৰ পাছতো তেওঁলোকে পুনৰীক্ষণৰ কাৰণে কোনো ধৰণৰ আবেদন সুপ্ৰিম কোৰ্টত দিয়া নাছিলে। যেতিয়া 2019 চনৰ 31 আগষ্টত পৰিপূৰক তালিকা প্ৰকাশ কৰা হৈছিলে, তাৰ আগদিনা অৰ্থাৎ 30 আগষ্ট 2019লৈকে তেওঁলোকে কিন্তু তোমালোকৰ প্ৰেছৰ আগতে, মিডিয়াৰ আগতে, সংবাদ মাধ্যমৰ আগতে কৈ আহিছিলে বিভিন্ন চেনেলত, প্ৰিণ্ট মিডিয়া য'তেই নহওক, যে তেওঁলোকে পুনৰীক্ষণ নিবিচাৰে, কাৰণ তেওঁলোকে সুপ্ৰিম কোৰ্টৰ ওপৰত তেওঁলোকৰ সম্পূৰ্ণ আস্থা আছে। 31 তাৰিখে যেতিয়া 19 লাখ নাম মানুহৰ নাম বাদ দি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱ শৰ্মাৰ ভাষ্য আপুনি শুনিলে। এতিয়া হিতেশ দেৱ শৰ্মা এন আৰ চি সন্দৰ্ভত আছুৰ স্থিতি সন্দেহজনক বুলি কৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজৰ দলৰ সভাপতি শিৱসাগৰৰ বিধায়ক অখিল গগৈ। এন আৰ চি আসোৱাসমূহ হিতেশ দেৱ শৰ্মাই দায়িত্বত থকা, যিহেতু তেওঁৰ দায়িত্বত আছিল, দায়িত্বত থকাৰ সময়ছোৱাত ৰাজহুৱা নকৰি অৱসৰ লোৱাৰ পিছত কি কৈছে বুলি প্ৰশ্ন তুলিছে অখিল গগৈ, আৰু হিতেশ দেৱ শৰ্মাক উভতি ধৰিছে এই ধৰণে। যি বক্তব্য প্ৰদান কৰিছে সেই বক্তব্য ভাবি চাবলগীয়া, কিন্তু হিতেশ দেৱশৰ্মা নিজেচোন তেতিয়া যুটীয়া সমন্বয়ক আছিলে। যদি সঁচাকৈ এন আৰ চিৰ ভিতৰত কিবা গণ্ডগোল হৈছিলে, তেতিয়াহ'লে তেওঁ সেই সময়ত তেওঁ সেই কথাবিলাক কিয় কোৱা নাছিলে? যেতিয়া তেওঁ যুটীয়া সমন্বয়ক আছিলে তেতিয়া তেখেতে একো কথা নক'লে, সমন্বয়ক যেতিয়া হ'ল তেতিয়া তেওঁ সেই কামবিলাক কৰিব নোৱাৰিলে, তেওঁ বেলেগৰ ওপৰত কেৱল দুখ জাপি থাকিলে, আৰু আজি অৱসৰৰ পাছত তেখেতে কেৱল সদৌ অসম ছাত্ৰ সন্থাৰ ওপৰত দুখ জাপি দিছে। গতিকে মই ভাবোঁ যে এন আৰ চি, শুদ্ধ এন আৰ চি এখন আমাক লাগে, আৰু শুদ্ধ এন আৰ চিখনৰ কাৰণে কংগ্ৰেছ, বিজেপি, এ জে পি, আছু, কাৰো ৰাজনীতিত আমি নোসোমাই নিৰপেক্ষভাৱে এখন শুদ্ধ এন আৰ চি লাগে, যাতে প্ৰকৃত অসমীয়াসকলক আমি চিনিব পাৰোঁ। আৰু 1971 চনৰ 24 মাৰ্চৰ পাছত অহা যিসকল মানুহ, যিসকল